হয় মই বৰ্তমান উপস্থিত আছো বোকাখাট বিধানসভা সমষ্টিৰ অত্যন্ত পিছপৰা এখন গাঁৱত উপস্থিত আছো হাছোৱা গাঁও এই গাঁওখন বোকাখাট বিধানসভা সমষ্টিৰ উত্তৰ দিশত উত্তৰ পূব দিশত অৱস্থিত হাঁহ চোৱা গাঁও আৰু এই অঞ্চলৰ ৰাইজ আজি ওলাই আহিছে মুকলিকে ওলাই আহিছে এইটো কাৰণে ওলাই আহিছে কাৰণ কোনো এক চৰকাৰী আঁচনিয়ে ঢুকি পোৱা নাই এইখন অঞ্চলৰ ৰাইজক স্বাধীনতাৰ পয়সত্তৰ বছৰ পয়সত্তৰটা বছৰে এই অঞ্চলৰ ৰাইজে ইলেক্ট্ৰিচিটি যি সময়ত নেকি ডিজিটেল ইণ্ডিয়া কৈ থকা হয় নৰেন্দ্ৰ মোদীয়ে কৈ থাকে ডিজিটেল ইণ্ডিয়াৰ কথা ঠিক তেনে সময়ত ইলেক্ট্ৰিচিটিৰ পৰা বঞ্চিত হৈ আছে বিদ্যুৎ সংযোগৰ পৰা বঞ্চিত হৈ আছে টিপ চাকি পোহৰত এই কণমানি এমা ডেমা যিসকল আছে এই কণমানিসকল টিপ চাকি পোহৰত পঢ়িব লাগে তেনেকুৱা এক পৰিস্থিতিৰ সৃষ্টি হৈছে যি সময়ত নেকি আচলতে এ চি ৰুমত শিক্ষাৰ ব্যৱস্থা কৰা হৈছে ঠিক তেনে সময়ত টিপ চাকি পোহৰত পৰে এইসকল ছাত্ৰ ছাত্ৰীয়ে আৰু এই যে বুঢ়া মেখা যিসকল আছে আমি দেখুৱাই আছো সমগ্ৰ বিশ্ব পোনপটীয়াভাৱে দেখুৱাই আছো বিদ্যজনে ৰাজুৱে দেখুৱাইছো এইসকল আজিলৈকে কাৰণ তেওঁলোকৰ গাঁৱত এতিয়ালৈকে ইলেক্ট্ৰিচিটি নাই অহা যোৱাৰ বাট নাই এশ এভৰি সমস্যাৰে ভৰি আছে সমগ্ৰ আহ অঞ্চলটো কিন্তু দুৰ্ভাগ্য়জনক কথাটো হ'ল কেৱল ভোট বেংকৰ ভোট বেংক হিচাপে ব্যৱহাৰ কৰে এইসকল ৰাইজক আৰু কোনো কাৰণতে ভোট যেতিয়া পাৰ হৈ যায় নিৰ্বাচন যেতিয়া পাৰ হৈ যায় ইয়ালৈ এজন জনপ্ৰতিনিধি নাহে আমাৰ সন্মুখত ইয়াৰ যিসকল পুৰুষ মহিলা আছে তেওঁলোকে খুব দুখেৰে অত্যন্ত খুবেৰে প্ৰকাশ কৰিছে যে আচলতে বোকাখাটৰ যিগৰাকী বিধায়ক মন্ত্ৰী অতুল বৰা এই সমষ্টিত অহাৰ প্ৰয়োজন আছিলে বা এই স্থানত অহাৰ প্ৰয়োজন আছিলে কিন্তু তেনেকুৱা কোনো ধৰণৰ আচলতে প্ৰয়োজন নিৰ্বাচনৰ পাছত অহা নাই কি কব বিচাৰে আপোনালোকে ইতিমধ্যে কথা পাতিছে আমাৰ হাতে

ভোট বিচাৰিয়ে যি আহিলে আহিলে জিকি আৰু পাছত প্ৰতি বছৰে চৰকাৰ আহে কায়ংটো দিম বুলি মেঠাৰী দিম বুলি দলং দিম বুলি কিন্তু নাই আহে যায় আহে যায় তেনেকে কৰি কৰিয়ে প্ৰলোভন আমাৰ ধনশিৰি হাঁহ চোৱা ৰাইজক প্ৰলোভন দখুৱাই দখুৱাই আজি সত্তৰটা বছৰ পাৰ হৈ গল

ৰাইজৰ মাজলৈ আহিছিলো ৰাইজৰ অৱগত কৰিছিলে আমি পোন প্ৰথমে ডাঙৰীয়াক আমি জনাব বিচাৰিছো যে আপুনি ৰাইজৰ মাজলৈ আহক আপুনি দুশ দুই কেজি এক কেজি চাউলৰ টোপোলা দি ৰাইজক ভোট ভিক্ষা কৰিয়ে নহব এই সময়ত ৰাইজ আপোনাৰ চাওক যিটো পৰ্যায়ত যিটো এটা মাথাউৰ কাৰণে তেখেতসকলে হাহাকাৰ কৰিবলগীয়া হৈছে একাঠো বোকাত তেখেতসকলে ইয়াৰ পৰা আপোনালোকে তিনি চাৰি কিলোমিটাৰ কষ্টৰে বাট বলিবলগীয়া হৈছে স্কুল কলেজলৈ যাবলগীয়া হৈছে তেখেতসকলৰ নাই বিজুলী বিজুলী যোগ যোগ যোগাযোগ গতিকে আপোনাক জনাওঁ যে দুহেজাৰ একৈছত ৰাইজে প্ৰত্যুত্তৰ দিব আপোনাৰ কাৰণে ৰাইজ সজাগ হৈছে আপুনি অনুতিপলমে আহি এই ৰাইজৰ মাজলৈ আহক ৰাইজৰ সমস্যাৰ দূৰ কৰক নহ'লে আপোনাক ইয়াৰ পৰা দুহেজাৰ একৈছত বিদায় দিয়া হ'ব

income কিমান হব আৰু দহ পোন্ধৰ হাজাৰ হব চাও অকমান উঠি অহা প্ৰজন্ম কি ক'ব বিচাৰে আপোনালোকে ঘৰ পাইছে নে নাই ঘৰ পোৱা নাই এতিয়ালৈকে বৰ্তমানলৈকে বিচাৰিছিলে নে নাই বিচাৰিছিলো এইটো কোনটো গাওঁ পঞ্চায়ত এইটো দিচৈ গাওঁ পঞ্চায়ত president secretary আহে নে নাই দিচৈ secretary কেতিয়াবা আহে কেতিয়াবা আহে একো নকই নেকি একো নকই এই যে ৰাস্তা ঘাটৰ সমস্যা আছে বিভিন্ন যে সমস্যা আছে এই সমস্যাবোৰ গুৰুত্ব দিয়ে নে নাই তেওঁ গুৰুত্ব দিয়া নাই এতিয়ালৈকে মন্ত্ৰী মন্ত্ৰী আহে নে নাই মন্ত্ৰী অতুল বৰা vote ৰ সময়ত আহিছিলে

এইখন কাৰণ আপোনাৰ এটা হাইলেণ্ড লাগে আমাৰ গৰু ছাগলীৰ কাৰণে খোৱা পানীৰ ব্যৱস্থা লাগে আজিৰ তাৰিখলৈকে কাৰেণ্টো নাইকিয়া এই বহুত সমস্যা সেই সমস্যাখিনি যদি তেওঁ সমাধান কৰি দিব পাৰে তেতিয়া আমি ভোট বৰ্জন নকৰোঁ যদিহে নকৰে সমস্যা সমাধান নকৰে কিন্তু আগত আগন্তুক নিৰ্বাচনত আমি ভোট বৰ্জন কৰিবলৈ সক্ষম হ'ম ভোট বৰ্জন কৰিব আচলতে নেকি সকলোৱে উৎসাহিত কৰে ঠিক তেনে সময়ত এইটো কাৰণে কাৰণ তেওঁলোকৰ সমস্যা আজিৰ নতুন সমস্যা নহয় দীৰ্ঘদিন ধৰি এই সমস্যা চলি আছে আৰু সমস্যা সমাধানৰ দাবী কৰি আছে আবেদন নিবেদন কৰি আছে বোকাখাটৰ মহকুমা প্ৰশাসনক জনাই থকা হৈছে প্ৰশাসনিক বিষয়াসকল আহে আৰু যায় চকী সলনি কৰে কিন্তু এই সমস্যা কেতিয়াও সমাধান নহয় ইয়াৰ যিসকল বিধায়ক বা জনপ্ৰতিনিধি আছে সেইসকল আহে আৰু যায় কিন্তু এই সমস্যাৰ সমাধান নহয় কি কংগ্ৰেছ কওক কি বিজেপি কওক কি এ জি পি কওক সকলোৱে একেই এই মানুহখিনিক কেৱল ভোট বেংক হিচাপে ব্যৱহাৰ কৰি আছে যাৰ কাৰণে কি আজি কোভিত হৈছে আৰু ক্ষোভিত এই জনগে মন্ত্ৰী অতুল বৰাৰ চাহটো দেখি পোৱা নাই বুলি এক অভিযোগ উত্থাপন কৰিছে আৰু সমান্তৰালকৈ তেওঁলোকে ভোট বৰ্জন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি ঘোষণা কৰিছে